বাহি বাদক বাহি বজাই পৰিয়াল পোহপাল দি আহিছে যুৱকজনে। অসমীয়া সংস্কৃতিৰ অন্য এক অপৰিহাৰ্য বাদ্যযন্ত্ৰ হৈছে বাহি। সকলো সংগীততে বাহি ব্যৱহাৰ কৰা হয়। ভাৰতৰ সংগীতত বাহি ব্যৱহাৰ অতিকৈ প্ৰাচীন আৰু এই বাহি বজাই মন মুহি আহিছে মৰিগাঁৱৰ বৰভুগীয়াৰ এজন 26 বছৰীয়া যুৱক পলাশ কুমাৰ নাথে। 8-9 বছৰ বয়সৰ পৰাই পলাশে বাঁহীক লৈ সাধনা কৰিছিল। সৰু হৈ থাকোঁতে পলাশৰ দেউতাকে মেলাৰ পৰা পলাশলৈ এটা বাঁহী ক্ৰয় কৰিছিল আৰু সেই বাঁহীতেই নিজেই সুৰৰ আয়ত্ত কৰি ৰাখিছিল। সৰুতে কোনো ব্যক্তিৰ পৰা প্ৰথমে পলাশে বাঁহী বজাবলৈ শিকা নাছিল, যদিও সেই সময়ত সেয়া নিচা হিচাপে লৈছিল। কিন্তু সেই নিচা যেন পলাশৰ বৰ্তমান সময়ত পেচাত পৰিণত হ'লেই। নগাঁও মৰিগাঁৱৰ লগতে সমগ্ৰ অসমৰ বহু অনুষ্ঠানত বিহুদল আৰু গায়ক গায়িকাৰ লগতে পলাশৰ বছৰৰ আধাখিনি সময় পাৰ হয়। পলাশৰ বাহিৰ সুৰত আছে এক সুকীয়া মাদকতা। উল্লেখযোগ্য যে বৰ্তমান পলাশে বিভিন্ন ঠাইৰ পৰা বা পাহাৰৰ পৰা বাঁহ সংৰক্ষণ কৰি নিজৰ বাসগৃহতেই বাঁহী প্ৰস্তুত কৰি আহিছে আৰু বৰ্তমানেও পলাশে 200+ বাঁহী প্ৰস্তুত কৰি উলিয়াইছে। শেহতীয়াকৈ পলাশৰ এই যাত্ৰাত বাঁহীবাদক প্ৰদীপ ডেকা আৰু দীপক শৰ্মায়ো কিছু কিছুভাৱে সহায় কৰিছিল। নমস্কাৰ, প্ৰথমে নিউজ 18ৰ সকলো কৰ্মকৰ্তালৈ মোৰ বহুত বহুত হেয়াভৰা মই আন্তৰিক শুভেচ্ছা জনালোঁ আৰু আজি যে মোৰ ঘৰত উপস্থিত হ'ল আৰু বহুত ধন্যবাদ। মোৰ ঘৰ হ'ল মৰিগাঁও চৰাইবাহী বৰভগীয়াত। আচলতে এনেকৈ যে এইটো সাধনা কৰি মই ভবা নাই। সৰুতে মই শুনো বাঁহীৰ মাত শুনো, মই সেইখিনিয়ে মোৰ আকৰ্ষণ আছিলে আৰু খুব বিচাৰোঁ বাঁহীটো মই কেনেকৈ বজাম। ঠিক তেনেকৈয়ে মানে দেউতাই মেলাৰ পৰা এটা বাঁহী কিনি দিলে। মই ক'লোঁ যে এইটো চিধা বাঁহীটো নহয়, এনেকৈ বজোৱা বাঁহীটো লাগিব, কাৰণ ভগৱান শ্ৰীকৃষ্ণক দেখোন এনেকৈ বাঁহী লৈ থাকে, মই সেইটো লাগিব। আৰু তেতিয়াৰ পৰা ষ্টাৰ্ট আৰু ওচৰৰ বৰতাজনে মোক শিকালে, মোৰ দাদা এজন আছিলে সিদ্ধাৰ্থ নাথ, তেওঁ মোক বাঁহী আনি আনি দিলে। তেওঁৰ বিশেষ সিদ্ধাৰ্থৰ পৰা মই বহুতখিনি আগবাঢ়িলোঁ আৰু মেট্ৰিক দিয়াৰ পাছত গুৱাহাটীৰ প্ৰদীপ ডেকা ছাৰক লগ পালোঁ, তেওঁ মোক অলপ শিকালে। তাৰপাছত দীপক শৰ্মা ছাৰক লগ পালোঁ। মোৰ বাকী এইখিনিয়ে মোৰ যাত্ৰা আৰু তেতিয়াৰ পৰা অনুষ্ঠান আৰু বাঁহী বনোৱাৰ ক্ষেত্ৰত হওক সেইখিনি মোৰ মানে যাত্ৰা। বৰ্তমানটো অসম গোটেইখনে ইউটিউবততো নহয়, মই নিজে চেষ্টা কৰোঁ, নিজে চেষ্টা কৰোঁ বাহিৰ ক'ৰ পৰা এইটো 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 এই হলটোত কি কি নোট আছে আৰু মোবাইলত টিউনাৰ্ছ হয়, এইটো কি কি নোট হয়, ইয়াত কেনেকৈ বজাব পাৰি, টান পৰা লগালোঁ আৰু বাঁহী পিচবিলাক কেনেকৈ আৰম্ভ কৰে, ঠিক তেনেকৈ শিকিছোঁ। অসুবিধাটো বহুত হয়। আজিলৈ নাই একো পোৱা, আজিলৈ একো পোৱা নাই। নিজে যিখিনি পাৰিছো সেইখিনি নিজে চেষ্টা কৰি নিজে কৰি আছো। নৱপ্ৰজন্মক এইটোৱে ক'ব বিচাৰিছোঁ যে আহক সকলো আমাৰ সংগীত সাধনা কৰক, অকল বাইকখন বা চিখৰ এইবিলাক গুটখা এইবিলাক খাই ফুলিয়ে নহয়, এটা টাইম ইয়াতো লাগক, পঢ়া শুনাটো লাগিবই, মিউজিক অলপ শিকক, ভাল লাগে আৰু এইখিনিয়ে হয়তো তেওঁলোকো চাগে পিছৰ প্ৰজন্ম এইখিনি আগবাঢ়ি যাব, আগবঢ়াই নিব পাৰিব, মই সেইটোৱে বিচাৰোঁ। আৰু বাঁহীসমূহ যদি তুমি বনোৱা সেইটো বাঁহখিনি তুমি নিজৰ ঘৰৰ নেকি? নাই নাই, বাঁহটো বহুত দূৰৰ পৰা আনিব লাগে, পাহাৰৰ পৰা মানুহ বিচাৰি বিচাৰি বহুত কষ্ট হয় বাঁহ অনাটো। বাঁহ অনাটো মানে ইমান সহজ নহয়, পুলিচৰ পাৰ্মিশ্যনৰ কথা থাকে আৰু আপুনি পাহাৰত, আমিতো ইয়াত থকা মানুহ, পাহাৰৰ মানুহ বিচাৰি যাব লাগে, বাঁহ এইবিলাক আমাক দেখায়। 100 ভিতৰত 80% বাঁহে নষ্ট হয়, যিখিনি ওলায় সেইখিনি বনাব লগা হয়, তেনেকুৱা আৰু। আৰু কিমানটামান বাঁহী আছে তোমাৰ হাতত বৰ্তমান, নিজে প্ৰস্তুত কৰা?
নিজে প্ৰস্তুত কৰা এতিয়া বাহিৰে আছে যথেষ্ট আপোনাৰ দুখৰ ওপৰত আছে হয় আৰু তুমি বৰ্তমান নৱ উছৰ লৱা চলিখিনিক তুমি তেনেকে হয় হয় তেনেকে আমাৰ সৰু সৰু লৱা চলিবিলাক তেওঁলোকক শিকাই আছো নিজে যিখিনি জানিছো সেখিনিকে শিকাই আছো তেওঁলোকে বজাই ভাল পায় কিছুমানে নামত বজাই আছে তেনেকে আৰু অন্যাতেদি সরকারলৈ এক আহ্বান জনাই কয় যে প্রতিগৰাকী থলুৱা শিল্পীলৈ কিবা এটা সহায় বা আঁচনি আগবঢ়াই দিব লাগে বুলি মন্তব্য প্রকাশ করে পলাশ কুমার নাথে। শেষত সরকারলৈ এটা আহ্বান থাকিলে যে আমাৰ যিখিনি থলুৱা আমাৰ শিল্পী হল অকল যে আমাৰ বাহি বুলি নহয় আমাৰ যিমানবোৰ আমাৰ শিল্পী আছে ডাঙৰ সকলতো ডাঙৰ ভাতে আছে আৰু আমাক অলপ আগবঢ়াই নিয়াত চৰকাৰে সহায় কৰক অকল যে টকা পইচা সেইটোৱে নহয় চৰকাৰে আমাক সুবিধা কৰি দিব পৰা বহুত মানে আঁচনি থাকে সেইখিনি আমাক আগবঢ়াই দিয়ক সোনকালে আৰু প্ৰত্যেকজন শিল্পীকে এইটো কৰাটো মই বিচাৰোঁ যে চৰকাৰলৈ মই সেইটোৱে আহ্বান থাকিলে আৰু।